মোর চ্যানেলের আন এটি ভিডিওলে আপনালোক সকলকে স্বাগতম জানাইছো। আর আজি এটা রেসিপির ভিডিওলৈ আহিছো। আর রেসিপিটোনো কি, কেনে ধরনে বনাম সকলোখিনি আপনালোকক দেখুৱাই যাম। আহক তেনেহলে আজির ভিডিওটো আরম্ভ করো। এয়া মই দুটা বাটিত লৈ লৈছো। এয়া প্রথম হৈছে চাউল, এয়া দুচামুচ বা তিন চামুচ লব পাৰিব। আর এয়া মগু দাইল, মগু দাইল মই আধা বাটি লৈছো। আৰু এইখিনি ভাল ধৰণে দুইখিনি একেলগে মিলাই 2-3 ঘণ্টাৰ কাৰণে আপোনালোকে তিয়াই ৰাখিব। ভাল ধৰণে ধুই ল'ব ভালকে চাউল আৰু দাইলখিনি। আৰু এইখিনি ভাল ধৰণে কোমলাৰ পাছত এনে ধৰণে হ'ব, মই দেখুৱাইছোঁ আপোনালোকক। এয়া চাউল আৰু দাইলখিনি ভাল ধৰণে ফুলি উঠিলে আপোনালোকে দেখিছেই। আৰু এইখিনি এটা ভাল ধৰণে আমি মিক্সিত মাৰি ল'ম। আৰু ইয়াত কি কি দিব লাগিব মই সেয়াও আপোনালোকক দেখুৱাম। ইয়াত প্ৰথম দিব লাগিব অকণমান বেকিং, বেকিং মই আধা চামুচ লৈছোঁ, পুৰা 1 চামুচো নহয়। আৰু দিব লাগিব নিমখ, নিমখো এয়া পুৰা 1 চামুচ নহয়, অকণমান কমাই লৈছোঁ। আৰু দিব লাগিব পানী, পানীও 1/2 গিলাচতকৈ অকণমান কম ল'ব সৰু গিলাচটোত। আৰু এইখিনি ভাল ধৰণে মাৰি ল'ব লাগিব। এয়া চাওক এনেকুৱা হ'ব। ইয়াত মিহিকৈ এটা মই পিঁয়াজ বেলেগকৈ এখন থাল প্লেটত কাটি ল'ম। এয়া প্ৰথম ৰিফাইন তেল লৈছোঁ আৰু টেৱাখনত ভাল ধৰণে সানি ল'ব। মই এনেকৈ ঘূৰায়ে দিছোঁ চাৰিওফালে লাগি যোৱাকৈ। ৰিফাইন তেলেই ল'ব আপোনালোকেও, ধোঁৱাই আছে আপোনালোকে নিশ্চয় ধৰিব পাৰিছেই। ভালকৈ গৰম হ'বলৈ দিব আৰু এই ধৰণে এটা এটাকৈ দি যাব। কেতিয়াবা আমাৰ ৰুটি খাবলৈ মন নগ'লেও এই ধৰণে বনাই খাব পাৰিব। কেনেকুৱা লাগে খাই চাবচোন এই ধৰণে বনাই। কেতিয়াবা বেলেগ এটা খাই চাবলৈও মন যায় আমাৰ। এইধৰণে পিঁয়াজ মই কাটি থোৱা পিঁয়াজখিনি ইয়াত এনেকৈ দি গ'লোঁ আৰু অলপ গৰম হোৱাৰ পাছতে লুটিয়াই দিব। এয়া তলফালৰ পৰা গৰম হৈ আহিছে, এতিয়া আমি লুটিয়াই দিম। এইটো লাহে লাহে কৰিব, নহ'লে ভাগি যায়। প্ৰথম বনোৱাটো অকণমান বেয়া হয়েই, পাছৰটোহে অলপ ভাল হয়। এয়া চাওক খুব ধুনীয়াকৈ হৈ পৰিছে। এই ৰেচিপিটো একেবাৰে সহজ হয়, সকলোৱে বনাব পৰা এটা ৰেচিপি। আৰু আমি আলহী আহিলেও এই ধৰণে বনাই আলহীক খুৱাব পাৰোঁ। ভালো লাগে আমাৰ বেলেগ এটা বনাই আলহীক দিবলৈ। এইটো পাছৰটো চাওকচোন আগৰটোতকৈ অকণমান হ'লেও ভাল হৈছে। এয়া 3খন মই আপোনালোকক বনাই দেখালোঁ আৰু মই পৰিমাণটো কমকৈ লৈছিলোঁ, সেইকাৰণে 3খন হ'ল। আপোনালোকে পৰিমাণ বঢ়াইও ল'ব পাৰিব, যদি সৰহ মানুহ থাকে তেনেহ'লে পৰিমাণটো বঢ়াই ল'ব। আৰু এইটো চচ হওক, পদিনাৰ চাটনি হওক, নাইবা পালেং পাতৰ চাটনিৰ লগতো আপোনালোকে খাব পাৰিব। সৰু শিশুৰ পৰা বয়সস্থ সকলোৱে খাব পাৰিব। কোমল হৈছে, আপোনালোকে বনাই চাব, বনাই চাই কেনেকুৱা পালে খাই মোক জনাব, কমেণ্ট কৰিব। আৰু আজিৰ ভিডিঅ'টো যদি ভাল লাগিলে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব। আৰু মোৰ চেনেললৈ যদি আজি নতুনকৈ আহিছে, ভিডিঅ'টো যদি প্ৰথম চাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু নতুন এটা ভিডিঅ'লৈ মই অতি সোনকালে আহি আছোঁ। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ, তেনেহ'লে ধন্যবাদ।